सरकार बहादुर अपना लोके शिल्पी नमनीय रूप तो देखिसे शिल्पी अमया परिवेशन देखिसे का आंदोलन समय शिल्पी अग्निगर्भ भाषण शुनिसे किंतु शिल्पी तांडव देखा ना शिल्पी जिदिना तांडव देखुवाबो सेदिना किंतु गम पाए जाबो आपना लोके सठिक समय सठिक सिद्धांत लोक नहले भुकाटुर शिल्पी तांडव साबले अपेक्षा करक ने अक शिल्पी कोरोनार ब्रेड एम्बेसडर शिल्पी अक कोरोना बिपाव निकी और दुर्गा पूजा बाकी बोले दुकान पोहर जो सको खोला दी पारिसे तेनेहले आमार शिल्पी सुविधार्थे सांस्कृतिक सन्ध्या क्या आयोजन आटाबूर बित्तिले जेतिया माने स्वाभाविक अवस्था घूरी आहिसे तेनेहले सांस्कृतिक क्षेत्र क्या स्वाभाविक अवस्था घूरी नाहिब आज कति कंगाली एट बड़ विशेष गुरुत्वपूर्ण विषय लोर का विषय तो आमार समगोत्रीय मानुखिनि आमार विशेषके गान बजाना करा मानुखिनि लगत जड़ित विषय तो यू एने आमार संगीतर जिखन पेशादारी पथार पथारखनत आजि किछु बछर धरि खरांग बतरे चलि आछे खूब भाल नहय आमार जिदरे आगते शब्द केसेट निर्माण होइछिले शब्द केसेट हजार हजार लाख लाख बिक्री होइछिले সেই গোটেই পরিবেশটো নাইকিয়া হৈ গ'ল নাইকিয়া হৈ যোৱাৰ পাছত শিল্পীসকলে যথেষ্ট কষ্ট কৰি জীৱন নিৰ্বাহ কৰিবলগা হৈছিল তাৰ মাজতে আমাৰ শিল্পীসকলৰ বছৰিকিয়া বুলিয়ে কওঁ বছৰিকিয়া যিটো আয়ৰ প্ৰধান উৎস সেইটো হৈছে ৰঙালী বিহুৰ অনুষ্ঠান বা ভোগালী বিহুৰ অনুষ্ঠান আজিকালি অনুষ্ঠিত হয় আৰু দুৰ্গা পূজাৰ অনুষ্ঠান এইখিনি হল আমাৰ পেছাদাৰী আধুনিক গীতৰ শিল্পী বা বিহুৱা শিল্পী বিহুৱা বিহুতীৰ এই চোৱা সময়তে দুপইচা ঘৰলৈ আহে ঠিক সেইদৰে আমাৰ যিসকল পেছাদাৰী ভাওনা কৰা শিল্পী আছে দিহানাম গোৱা শিল্পী আছে নাগাৰানাম গোৱা শিল্পী আছে থিয়নাম গোৱা শিল্পী আছে তেওঁলোকৰো এই ভাদ আৰু আহিন মাহ খুব তেওঁলোকৰ মানে অনুষ্ঠান অনুষ্ঠিত হয় গতিকে এই সময়ছোৱাত যিহেতু মাজতে কা আন্দোলন হৈছিল ডিচেম্বৰ মাহৰ পৰাই গতিকে নতুন বছৰৰ কোনো অনুষ্ঠান অনুষ্ঠিত নহ'ল মাঘ বিহুৰ কোনো অনুষ্ঠান অনুষ্ঠিত নহ'ল তাৰপিছত কৰোণা আহিল লকডাউন আহিল তাৰপিছত আমাৰ বহাগ বিহুৰ কোনো অনুষ্ঠান অনুষ্ঠিত নহ'ল বহাগ বিহুৰ পিছতো বিভিন্ন ধৰণৰ কেতিয়াবা কলেজৰ সোণালী জয়ন্তী স্কুলৰ সোণালী জয়ন্তী কিবা অন্যান্য অনুষ্ঠান এইবোৰ থাকে শিল্পীসকল আমন্ত্ৰিত হয় এনেকুৱা কোনো ধৰণৰ অনুষ্ঠান নাই গতিকে আপোনালোকে নিজে হিচাপ কৰি চাওক যোৱা ডিচেম্বৰৰ পৰা ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এতিয়া অক্টোবৰ দহ মাহ পাৰ হৈ গ'ল দহ মাহত এক পইচা আৰু আমদানি নোহোৱাকৈ মানুহবোৰ চলি আছে কৰোণাকালত সকলো প্ৰফেশ্যনৰ ব্যক্তিয়ে অসুবিধা হৈছে কিন্তু লাহে লাহে আটাইবোৰ বৃত্তিলৈ স্বাভাৱিকতা ঘূৰি আহিছে দোকান খুলিব দিছে হোটেল খুলিব দিছে বজাৰ খুলিব দিছে চিটি বাছত মানুহ উঠাব দিছে বাছ চলিছে আটাইবোৰ বৃত্তিগত যিমান প্ৰতিষ্ঠান আছে সকলোবোৰলৈ স্বাভাৱিকতা লাহে লাহে ঘূৰি আহিছে আমি এইটো ক'ব বিচৰা নাই যে কৰোণা এটা মহামাৰী নহয় বা কৰোণা কালত আমি সাৱধানতা অৱলম্বন কৰিব নালাগে মই নিজেও আজি অলপ দিনৰ আগতেহে কৰোণাৰ পৰা সুস্থ হৈ ঘৰলৈ ঘূৰি আহিছোঁ গতিকে মই নিজে ভুক্তভোগী তথাপিও আটাইবোৰ বৃত্তিলৈ যেতিয়া মানে স্বাভাৱিক অৱস্থা ঘূৰি আহিছে তেনেহ'লে সাংস্কৃতিক ক্ষেত্ৰখনলৈ কিয় স্বাভাৱিক অৱস্থা ঘূৰি নাহিব সকলোবোৰৰ অনুমতি যদি দিছে খুলিবলৈ তেনেহ'লে সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিবলৈ কিয় অনুমতি নিদিব এই প্ৰশ্নটোৱে আমাৰ ল'ৰাবোৰে বাৰে বাৰে কৰিছে যিসকলে দুৰ্গা পূজাৰ অনুষ্ঠান কৰিবলৈ যায় দুৰ্গা পূজাত এটা যথেষ্ট তেওঁলোকৰ আয় হয় বেছিভাগৰে গতিকে এই কথাটোত আমি দুখ পাইছোঁ কাৰণ বৃত্তিগতভাৱে যিসকলে পেছাদাৰী সংগীত শিল্পী হিচাপে জীৱন নিৰ্বাহ কৰি আছে তেওঁলোকৰ এইখিনি খুব দৰকাৰী সময় আৰু দুৰ্গা পূজাত বাকী বোলে দোকান পোহাৰ যদি সকলো খোলা দিব পাৰিছে তেনেহ'লে আমাৰ
শিল্পীসকলৰ সুবিধার্থে সাংস্কৃতিক সন্ধিয়া কিয় আয়োজন কৰিবলৈ দিব নোৱাৰে নে অকল শিল্পীসকলে কৰোণাৰ ব্ৰেণ্ড এম্বেছাডৰ শিল্পীসকলে অকল কৰোণা বিয় পাব নেকি বাকী এতিয়া ৰাজনৈতিক দলসমূহৰ দেখিছোঁ ১৫,০০০ ১১,০০০ মানুহ গোট খুৱাই মেল মিটিং কৰি আছে তাত কোনো আপত্তি নাই তাত কোনো প্ৰতিবন্ধকতা নাই কিন্তু শিল্পীসকল যাব আৰু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব তাত প্ৰতিবন্ধকতা আছে গতিকে এইখিনিতে এটা প্ৰশ্ন হয় যে কা আন্দোলনত শিল্পীসকলে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ বাবেই শিল্পীসকলকে শাস্তি প্ৰদান কৰা হৈছে নেকি এনেকুৱা ধৰণৰ এটা প্ৰশ্ন উত্থাপিত হয় গতিকে আমি আহ্বান জনাইছোঁ চৰকাৰে শিল্পীসকলৰ কথা চিন্তা কৰক আৰু এইখিনিতে আৰু এটা কথা উল্লেখ কৰিছোঁ কৰোণাকালত দুৰ্যোগৰ সময়ত শিল্পীসকলক ৬০০০ টকা দিকৈ দিয়া হ'ব বুলি এটা ঘোষণা কৰা হৈছিল আৰু সেইমতে বেছিভাগ শিল্পীয়ে আবেদন কৰিছিল আৰু আবেদন পত্ৰ জমা দিছিল কিন্তু খবৰলৈ গম পোৱা মতে আজি কুপতি ফুটা কৰি এটাও কাৰো একাউণ্টত সোমোৱা নাই গতিকে এই চোৱা সময়ত তেওঁলোকক সহায়ৰ প্ৰয়োজন শিল্পীসকলক সহায়ৰ প্ৰয়োজন গতিকে চৰকাৰে অনতিপলমে যদি কিবা দিব বিচাৰিছিলে দিয়া উচিত আৰু যদি দিয়া নাই দিব বিচৰা নাই তেনেহ'লে এনেকুৱা মিছা প্ৰতিশ্ৰুতি নিদিবলৈ অনুৰোধ জনাইছোঁ মই শেষত এটা বাক্যই ক'ম যে চৰকাৰ বাহাদুৰ আপোনালোকে শিল্পীৰ নমনীয় ৰূপটো দেখিছে শিল্পীৰ অময়া পৰিৱেশন দেখিছে কা আন্দোলনৰ সময়ত শিল্পীৰ অগ্নিগৰ্ভা ভাষণ শুনিছে কিন্তু শিল্পীৰ তাণ্ডৱ দেখা নাই শিল্পীয়ে যিদিনা তাণ্ডৱ দেখুৱাব সেইদিনা কিন্তু গম পাই যাব আপোনালোকে সঠিক সময়ত সঠিক সিদ্ধান্ত লওক নহ'লে ভোকাতুৰ শিল্পীৰ তাণ্ডৱ চাবলৈ অপেক্ষা কৰক ধন্যবাদ।